হেল্ল' বন্ধুসকল, মই আজি আহিছোঁ মালিপুৰ গাঁৱত। মালিপুৰ গাঁৱত মই এটা খেতি কৰা, অসম চৰকাৰে দিয়া এখন চ'লাৰৰ ব্যৱস্থা কৰা এখন খেতি কৰা মটৰ দেখুৱাম। সেইকেইটা চাওঁ আহক, আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইফালে বহুত দূৰত আছে, মই এতিয়া দেখুৱাই দিম। ইয়াত আপোনালোকে চাব পাৰিব, ইয়াত মালিপুৰ গাঁৱত এনেকুৱা এটা ব্যৱস্থা কৰি দিয়া হৈছে চৰকাৰে। ইয়াত পাব আসাম এডমিনিষ্ট্ৰেশ্যন ডিপাৰ্টমেণ্ট, দক্ষিণ কলাবাৰী মালিপুৰ গভীৰ নলীনাদৰ আঁচনি তৈয়াৰ কৰা হৈছে। ইয়াত আপোনালোকে চাব পাৰিব, এইফালে গেট বন্ধ কৰা হৈছে, তলা মাৰিছে, ইয়াত ভিতৰত সোমাব নোৱাৰি। ইয়াত ঘৰ বনাই দিছে, তাৰ ভিতৰত মেচিন আছে। ইয়াত পাইপৰ ব্যৱস্থা কৰা হৈছে, ইয়াত পাইপ ফিটিং কৰি দিছে। এইফালে ইয়াত পাইপ ফিটিং কৰিছে, এইফালে চাওক নলা নলী নলীৰ ব্যৱস্থা কৰি দিয়া হৈছে। এইফালে চাব পাৰিব আপোনালোকে, ইয়াত ইয়াত ডাঙৰ ডাঙৰ চ'লাৰ খেতি কৰিবৰ কাৰণে সূৰ্যৰ ৰশ্মি তাপ ইয়াত মানে উপযুক্ত শক্তি ইয়াত প্ৰদান কৰা হয়। ইয়াত মানে বহুত বহুত ধৰণৰ ইয়াত খেতি কৰিবৰ কাৰণে ধানৰ, বড়ো ধানৰ, যিকোনো বিভিন্ন ধৰণৰ খেতিৰ বাবে চৰকাৰে ইয়াত আঁচনি তৈয়াৰ কৰিছে। আৰু ইয়াত ৰাইজৰ কাৰণে, গাঁওবাসীৰ কাৰণে ইয়াত ইয়াত প্ৰযোজ্যভাৱে খেতি কৰিবৰ কাৰণে ইয়াত তৈয়াৰ কৰি দিয়া হৈছে, ব্যৱস্থা কৰি দিয়া হৈছে। চাওক কিমান ধুনীয়া লাগিছে, এইবোৰ চাওক কিমান ধুনীয়া লাগিছে। ইয়াত ডাঙৰ ডাঙৰ চ'লাৰ, কমচে কম ইয়াত আছে চ'লাৰ 3-5 5টামান চ'লাৰ ইয়াত একেলগতে আপোনালোকে চাব পাৰিব। ইয়াত ডাঙৰ ডাঙৰ চ'লাৰ ইয়াত লগাইছে। এইফালে চাওক, এইফালে চাওক কেনেকুৱা লাগিছে। এই ৰাজ্য চৰকাৰে, অসম চৰকাৰে ইয়াত খেতি কৰিবৰ কাৰণে আমাৰ জনসাধাৰণক ভাল উৎপাদন বৃদ্ধি কৰিবৰ কাৰণে ইয়াত ব্যৱস্থা কৰা হৈছে। সেইফালে বহুত দূৰণিত ইয়াত তাত সেইটো ব্যৱস্থা কৰি দিয়া হৈছে, তাতে খেতি কৰিছে ডাঙৰ ডাঙৰ, তাত বড়ো ধানৰ খেতি কৰিছে। এইবোৰ চাওক, বড়ো ধানৰ খেতি আপোনালোকে চাব পাৰিব, কিমান ধুনীয়া চাফ চিকুণ কৰি ৰাখিছে ইয়াত। এইফালে বাঁহ বাৰী আৰু বেতনী, এইফালে ফিচাৰী বনোৱা হৈছে, পুখুৰী, ডাঙৰ ডাঙৰ পুখুৰী। এইফালে ইমানেই ধুনীয়াকৈ চাফ চিকুণ কৰি ৰাখিছে, কিমান মনোমোহা দৃশ্য ইয়াতে চাই ল'ব পাৰিব আপোনালোকে। ঠিক আছে, আপোনালোকে ভিডিঅ'টো কেনে লাগিলে তলত ছাবস্ক্রাইব কৰি দিব, কমেন্ট কৰি দিব, লাইক কৰি দিব। আজিৰ ভিডিঅ'টো ইমানেই, থেংক ইউ।